नमस्कार आज आम बर्षारण्य विषय किसु कथा आलोचना करिम। बर्षारण्य शब्द तो शुनिले आमार मनलो दुटा कथा आहे बरखार अरण्य अर्थात यार जदि आभिधानिक अर्थ चाओ तेनहले आमी गम पाम जे बरखुनर अरण्य अर्थात बतरर जिखि गुटे समग्र बसर जिबिलाक अरण्यत हेमेका परिवेश विराजमान होय थाके तेने सब ट्रपिकल जिबिलाक अरण्य आसे हे अरण्य बिलाकक बा बनांचल बिलाकक कोआ होय बर्खारण्य बोली। बर्खारण्यबुर साधारणते विभिन्न धरण जैव वैचित्र भराल बोली कब पारे। अहमत बर्खारण्य दिहिंग पाटकाय पबा अन्यतम। दिहिंग पाटकाय भितर जयपुर बर्खारण्य आसे अपार दिहिंग दिरक आसे आरो समग्र अंचल दिहिंग पाटकाय जी बर्षारण्य तार अंतर्भुक्त और दिहिंग पाटकाय एटा अंश हल दिहिंग पाटकाय अभयारण्य और आनखन बर्षारण्य हैछे धेमाजी जिलार जोनाइत थका पबा। बर्षारण्य समूह जैव वैचित्र भराल स्वरूप आमार अहोमर बर्षारण्यर विषय इतिमध्ये केबा विशेष ग्रंथ प्रकाश पा ना जदिव जी कईन ग्रंथ प्रकाश पासे तार भर डॉक्टर नवकुमार शर्मार अहोमर परिवेश संरक्षण चेतना और साहित्य और অসমৰ বৰ্ষাৰণ্য অন্যতম। ইয়াৰ উপৰিও নেচাৰ্চ বেকনে দিহিং পাটকাই বৰ্ষাৰণ্যক যি অভয়াৰণ্য হিচাপে গঢ় দিবলৈ বৰ্ষাৰণ্য আন্দোলন পৰিচালনা কৰিছিল আৰু তাৰ ফলশ্ৰুতিত দিহিং পাটকাই এটা অংশ অভয়াৰণ্যৰ স্বীকৃতি পালে। সেই সময়ছোৱাত ৰেইন ফৰেষ্ট অৱ আছাম নামৰ এখন গ্ৰন্থ প্ৰকাশ কৰিছিল। ইয়াৰ উপৰিও হৈমদ্বীপ দত্তৰ নামচাঙৰ অন্তেকপুৰ বৰ্ষাৰণ্য বিষয়ক দিহিং পাটকাই বিষয়ক এখন অন্যতম গ্ৰন্থ। আমি বৰ্ষাৰণ্য সমূহৰ কেইটা স্তৰ থাকে সেই বিষয়ে জনাটো অতিকে গুৰুত্বপূৰ্ণ। বৰ্ষাৰণ্য সমূহত সাধাৰণতে চাৰিটা স্তৰ থাকে। একেবাৰে ওপৰ স্তৰটো কোৱা হয় ইমাৰ্জেণ্ট লেয়াৰ বা শীৰ্ষ স্তৰ। ই 115ৰ পৰা 150 ফুট উচ্চতাৰ গছবোৰক সামৰি লয়। ইহঁতৰ এনেকুৱা ধৰণে এই যিটো ইমাৰ্জেণ্ট লেয়াৰ আছে তাৰ গছবোৰ সাধাৰণতে ছাতিৰ দৰে হয়, ওখ হয়, ক্ষীণ হয়, যেনে আমাৰ আমি দেখা পোৱা হুলুং গছ, মেকাই গছ আদি এই স্তৰৰ অন্তৰ্ভুক্ত। আনটো স্তৰ হৈছে মধ্য স্তৰ বা কেনপি লেয়াৰ। ইয়াত 65 ফুটৰ পৰা 100 ফুটৰ যিবিলাক গছ আছে সেইবোৰক অন্তৰ্ভুক্ত কৰা হয় আৰু সাধাৰণতে সূৰ্যৰ পৰা অহা যিবোৰ ৰশ্মি সেই ৰশ্মি শীৰ্ষ স্তৰ আৰু মধ্য স্তৰৰ গছবোৰে আহৰণ কৰে। আৰু এই মধ্য স্তৰৰ পাছতে আছে নিম্ন স্তৰ। এই মধ্য স্তৰত যিবোৰ অপৰিণত গছ থাকে আৰু যিবোৰ জোপোহা গছ থাকে সেইবোৰক নিম্ন স্তৰত সাঙুৰি লোৱা হয় আৰু একেবাৰে তলৰ যিটো হাৰ্ব লেয়াৰ আছে সেইটো কোৱা হয় ভূমিলগ্ন স্তৰ বা হাৰ্ব লেয়াৰ। ইয়াত যিবিলাক ঢেকীয়াজাতীয় উদ্ভিদ, গুল্মজাতীয় উদ্ভিদ, বনৰীয়া কল আদিক সাঙুৰি লোৱা হয়। আৰু ইয়াত থকা জৈৱ বৈচিত্ৰই সমগ্ৰ পৃথিৱীৰ বাবে এক বৃহৎ পৰিমাণৰ অক্সিজেন আমাক প্ৰদান কৰে, আমাক সুস্থ সবলভাৱে জীয়াই ৰাখিবলৈ চেষ্টা কৰে। গতিকে আমি বৰ্ষাৰণ্যসমূহ সুৰক্ষিত কৰি ৰাখিবৰ বাবে বৰ্ষাৰণ্যসমূহ যিমান বৰ্ষাৰণ্য আছে সেয়া লাগিলে দিহিং পাটকাই হওক বা পবাই হওক বা প্ৰস্তাৱিত জয়দিহিং অভয়াৰণ্যই নহওক কিয় তাক সেই সিহঁতক যদিহে আমি বৰ্ষাৰণ্যসমূহক অভয়াৰণ্যলৈ উন্নীত কৰিবৰ বাবে এক প্ৰবল জনমত গঢ়ি তুলিব পাৰোঁ আৰু অভয়াৰণ্যলৈ উন্নীত কৰিব পাৰোঁ তেতিয়াহে সেই বৰ্ষাৰণ্যসমূহ সুৰক্ষিত হৈ থাকিব। আজিলৈ বৰ্ষাৰণ্যৰ বিষয়ে ইমানতে সামৰিছোঁ। ধন্যবাদ।